তোমাকে জানি ইতিমধ্যে চারিজন আলফা কেডার তাতে এতিয়াও এক্টিভ হয়ে আছে, আটাইকেইজন প্রায় দুজন আপনার বেজপথার এরিয়ার ন বেজপথার আর এজন মহমার দুজন মহমার মৰাণ আৰক্ষী থানাৰ এলেকাত সক্ৰিয় হৈ আছে চাৰিজনীয়া আলফা কেডাৰ। আৰক্ষী প্ৰশাসন আৰু গাঁওৰক্ষী বাহিনীৰ গুৰুত্বপূৰ্ণ বৈঠক। আগন্তুক স্বাধীনতা দিৱস উপলক্ষে মৰাণত প্ৰশাসনৰ ব্যাপক তৎপৰতা। আৰক্ষী প্ৰশাসন আৰু গাঁওৰক্ষী বাহিনীৰ গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত। দুৰ্বৃত্তই যাতে চৰকাৰী কাৰ্যালয়, হিন্দীভাষী লোকৰ ওপৰত ৰেলৱে লাইন, কালভাৰ্ট, দলং, অইল ইণ্ডিয়া পাইপলাইন, OCS, ইটাভাটা আদিত কোনো ধৰণৰ কুটাঘাতমূলক কাৰ্য সংঘটিত কৰিব নোৱাৰে তাৰ ওপৰত চোকা দৃষ্টি ৰাখিব গাঁওৰক্ষী বাহিনী আৰু আৰক্ষীয়ে। ইফালে মৰাণ আৰক্ষী থানাৰ এলেকাত সক্ৰিয় হৈ আছে চাৰিজনীয়া আলফা কেডাৰ। আগন্তুক স্বাধীনতা দিৱস উপলক্ষে অনুষ্ঠিত এই আৰক্ষী প্ৰশাসন আৰু গাঁওৰক্ষী বাহিনীৰ বৈঠকত সকলোকে নিষ্ঠাৰে দায়িত্ব পালন কৰিবলৈ আহ্বান জনালে মৰাণ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকীয়ে। উল্লেখ্য যে মৰাণ আৰক্ষী থানাৰ প্ৰাংগণত VDPৰ ঘনকান্ত গোহাঁইৰ সভাপতিত্বত অনুষ্ঠিত সভাত মৰাণ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া নীলম সঞ্জীৱ নাথ, CO VDO নৱজ্যোতি বৰুৱা, শান্তি কমিটিৰ সভাপতি খগেন ভৰালী, নাগৰিক কমিটিৰ সভাপতি পবিত্ৰ চুতীয়া, VDPৰ ডিব্ৰুগড় জিলা ডেপুটি এডভাইচৰ মনোজ কুমাৰ দত্তই বক্তব্য ৰখাৰ লগতে গছপুলি বিতৰণ কৰে। এই সময়ছোৱাত মৰাণ টাউন VDPৰ মিলু খান, জাহিৰ খানৰ লগতে থানা এলেকাৰ 97টা VDPৰ সমিতিৰ সদস্য আৰু বিষয়ববীয়া উপস্থিত থাকে। সেইকাৰণে আমাৰ যিখিনি মেইন এৰিয়া ধৰক ইয়াজান, আমাৰ বৰ্ডাৰ যিকেইটা এৰিয়া মেজপথাৰ আহিছে নি, তাৰপৰা ধেমেচি আহিছে মই, এই এৰিয়াখিনিত অলপ তীক্ষ্ণ নজৰ ৰাখোঁ। কাৰণ আপোনালোকে জানে ইতিমধ্যে চাৰিজন আলফা কেডাৰ তাতে এতিয়াও এক্টিভ হৈ আছে, আটাইকেইজন প্ৰায় দুজন আপোনাৰ বেজপথাৰ এৰিয়াৰে ন বেজপথাৰ আৰু এজন মহমাৰ দুজন মহমাৰ ৰাজহুৱাৰ ঘৰ ক'ত ৰাজহুৱাৰ বুলি এজন আছিল কমললৈ এই এৰিয়াখিনিত যিকেইখন VDP আছে আপোনালোকে তাত তীক্ষ্ণ নজৰ ৰাখক। আৰু ঢিলাই যদি দিয়ে নহয় পিছত কিন্তু আমি সকলোৱে ভুগিব লাগিব, এইটো ইয়াৰ যিটো ফলাফল হ'ব আমি সকলোৱে ভুগিব লাগিব। সেইকাৰণে বেছি দিন নাই, আজি 6 তাৰিখ হ'ল আৰু 5-10 দিন হ'ব, আমি যদি সকলোৱে একেলগে কাম কৰোঁ আমাৰ আগন্তুক যি 15 আগষ্ট আছে সুকলমে পাৰ হ'ব বুলি মই আশা কৰিছোঁ। পুনৰবাৰ সকলোকে মোৰ অনুৰোধ, আজিৰ পৰা আপোনালোকৰ ডিউটিখিনি সম্পূৰ্ণভাৱে নিষ্ঠাৰে পালন কৰক দেই। ইয়াকে কৈ মোৰ চবৰ ওচৰত সামৰণি মই। আজি 15 আগষ্টৰ উপলক্ষে আজি আমাৰ মৰাণ থানাৰ মাহেকীয়া সভাৰ এখন সভা অনুষ্ঠিত কৰা হয়। সভাত 15 আগষ্টৰ লগত সংগতি ৰাখি যাতে কোনো অপ্ৰীতিকৰ ঘটনা নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি গাঁওৰক্ষী বাহিনীৰ আজি সজাগতা সভা অনুষ্ঠিত কৰা হয়। আৰু লগতে অমিত বৃক্ষ আন্দোলনৰ আমাৰ যি পুলি বিতৰণ কৰা হয় প্ৰায় 97খন গাঁওৰক্ষী বাহিনীক আজি পুলি বিতৰণ কৰা হৈছে। আৰু সকলোৱে যাতে এই মৰাণ থানা এৰিয়াৰ যাতে কোনো অপ্ৰীতিকৰ পৰিস্থিতি নহয়, আৰু আমাৰ ইতিমধ্যে OC ছাৰে আমাক জনাইছে যে মৰাণ এৰিয়াত 4জনকৈ আলফাৰ ইতিমধ্যে পদাৰ্পণ কৰিছে বুলি আমাৰ ছাৰ আমাক জনাইছে। কিন্তু সকলো গাঁওৰক্ষী বাহিনীক আমি আহ্বান জনাইছোঁ যাতে মৰাণ থানা এৰিয়াত যাতে কোনো অপ্ৰীতিকৰ ঘটনা নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি গাঁওৰক্ষী বাহিনীক আজি সজাগ হ'বলৈ আহ্বান জনাইছোঁ।